মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি বহুত ধুনীয়া কুৱেশ্যন কেইটামান লৈছোঁ আৰু ভিডিঅ'টোৰ লাষ্টৰ যিটো কুৱেশ্যন সেইটো আৰু বেছি ইণ্টাৰেষ্টিং হয়, তো তোমালোকে ভালদৰে চাই থাকিবা। এতিয়া চোৱা, অৱস্থা ফলনৰ দুটা উদাহৰণ দিয়া। অৱস্থা ফলনৰ উদাহৰণ কি হ'ব পাৰে? পি, ভি, টি এইবিলাক অৱস্থা ফলন হয়। যেনে প্ৰেছাৰ মানে কি চাপ, ভি মানে কি ভলিউম মানে আয়তন, আৰু টি মানে হ'ব টেম্পাৰেচাৰ মানে উষ্ণতা। হৈ গ'ল পি, ভি, টি হৈ গ'ল প্ৰেছাৰ, ভলিউম, টেম্পাৰেচাৰ। এইকেইটা অসমীয়াত লিখিব পাৰিবা চাগে। তাৰপিছত নেক্সট বেকিং ছ'ডাৰ সংকেত লিখা। এতিয়া বেকিং ছ'ডাৰ সংকেত তোমালোকে জানা, ভালদৰে লিখিব পৰীক্ষাত। বেকিং ছ'ডাৰ সংকেত হ'ল বুলি কয় NaHCO3 বুলি লিখিবা। হৈ গ'ল। তাৰপিছত নেক্সট কুৱেশ্যনটো চোৱা। এতিয়া এইটো কুৱেশ্যন চোৱা, কাৰ্বন কাৰ্বন দ্বিবান্ধনীৰ বেয়াৰৰ পৰীক্ষাৰ ৰাসায়নিক বিক্ৰিয়াটো লিখা। এতিয়া এইটো তোমালোকে চোৱা, বেয়াৰৰ ৰিয়েজেণ্ট কাক কয় কোৱাচোন? চ' এলকেলাইন কেমেন'ফ'ৰৰ দ্ৰৱত যিটো দ্ৰৱ থাকে এলকেলাইন, সেইটোকে আমি কি বুলি কওঁ? এলকালাইন সলিউশ্যন অফ কেমেন'ফ'ৰকে আমি বেয়াৰৰ ৰিয়েজেণ্ট বুলি কওঁ, বেয়াৰৰ বিকাৰক বুলি কওঁ। এতিয়া আমাক এটা যৌগত দ্বিবান্ধনী আছে নে নাই সেইটো চাবৰ কাৰণে আমি এই বেয়াৰৰ ৰিয়েজেণ্টটো আমি ব্যৱহাৰ কৰোঁ। তো এতিয়া আমাক কুৱেশ্যন সুধিছে দ্বিবান্ধনীৰ বেয়াৰৰ পৰীক্ষাটো লিখিব দিছে। এতিয়া চোৱা, দ্বিবান্ধনীযুক্ত যৌগ এটা হৈ গ'ল। তাৰ লগত আমি যিহেতু সলিউশ্যন, তো ৱাটাৰ আৰু এইটো আমি অক্সিডেশ্যন কৰিছোঁ, এইটো এটা অক্সিডাইজিং এজেণ্ট, এলকালাইট সলিউশ্যন অফ KMnO4, বা তোমালোকে ডাইৰেক্ট KMnO4 বুলিও লিখিব পাৰা, কোনো কথা নাই। ইয়াৰ কালাৰ পাৰ্পল কালাৰ। চ' এতিয়া আমি যেতিয়া এই দ্বিবান্ধনী যৌগটোৰ লগত যেতিয়া KMnO4 দিম আৰু অক্সিডেশ্যন কৰিম, তেতিয়া ইথেন 1,2 ডাইঅল নামৰ এটা যৌগ সৃষ্টি হ'ব, যিটো কালাৰলেছ সলিউশ্যন হ'ব। তো সেই কালাৰলেছ সলিউশ্যনটো উৎপন্ন হ'লে আমি গম পাম যে ইয়াতে এই কম্পাউণ্ডটোত, যিটো কম্পাউণ্ডৰ লগত এতিয়া যৌগটোত দ্বিবান্ধনী যৌগ যদি থাকে, তেতিয়াহ'লে কালাৰলেছ সলিউশ্যন এটা উৎপন্ন হ'ব KMnO4 দিলে। আৰু দ্বিবান্ধনী যদি নাথাকে আৰু KMnO4 যদি দিওঁ, তেতিয়াহ'লে কালাৰলেছ সলিউশ্যন উৎপন্ন নহয়। এইটো বেয়াৰৰ পৰীক্ষা আছিল। আৰু কিবা ভুল হ'লে, কিবা ভুল ইয়াতে নোট পাতি কিবা থাকিলে কিন্তু তোমালোকে হেৰি কৰিবা, মোক জনাই দিবা, বা তোমালোকে নিজে কাৰেকশ্যন কৰি ল'বা কিবা মোৰ তাতে ভুল পালে। হৈ গ'ল। এইটো এটা কুৱেশ্যন কৰি দিছোঁ বাৰু এনেকৈ, তোমালোকে বেলেগকৈও কৰিব পাৰা। চ' তো কিবা ভুল কেলকুলেশ্যন বা কিবা কিবি ভুল পালে তোমালোকে নিজে কাৰেকশ্যন কৰি ল'বা, হ'ব।